Kaziranga University আজি নবম কনভোকেশন আছিল মই ইয়াতে এই বিশ্ববিদ্যালয়ৰ আগতেও ফিফথ কনভোকেশন এটেন্ড কৰিছিল আজি নাইন কনভোকেশন আছে বিশ্ববিদ্যালয়খনে প্ৰযুক্তি বিদ্যাৰ ক্ষেত্ৰত যথেষ্ট অগ্ৰগতি আহৰণ কৰিছে সায়েন্স টেকনোলজি তেখেতসকলে বহুতবোৰ নতুন সাবজেক্ট আনিছে বিভিন্ন কোলাবৰেটিভ এফৰ্ট হাতত লৈছে নুমলীগড় ৰিফাইনেৰীৰ লগত লগ লাগি ৱাইন পাৱাৰৰ স্কোপ অসমত কিমান আছে সেই ধৰণৰ গৱেষণাৰ কামতো বিশ্ববিদ্যালয়খনে জড়িত হৈ পৰিছে মই ছাত্ৰ ছাত্ৰীসকলকো অভিনন্দন জনাইছোঁ আৰু বিশ্ববিদ্যালয়খনৰ অগ্ৰগামী যাত্ৰাৰো কামনা ছাৰ আপুনি ভাষাপ্ৰসাৰ কৈছে যে কাজিৰঙা বিশ্ববিদ্যালয়ৰ ইনকিউবেটৰ কথা কৈছে আপুনি আপোনাক সহায় কৰিব এইটো হয় চাওক বিশ্ববিদ্যালয় আমি পঢ়োঁ কিন্তু যদি ল'ৰা ছোৱালীয়ে এমপ্লয়মেণ্ট নাপায় তেতিয়াহ'লে শিক্ষাৰ উদ্দেশ্য হেৰাই যায় আৰু বিশ্ববিদ্যালয়ত পঢ়া ল'ৰা ছোৱালী এমপ্লয়ি হ'ব নালাগে দে শুড বি এমপ্লয়াৰ যোনে বিশ্ববিদ্যালয়ত আহিব নোৱাৰিলে তেখেতসকলক এমপ্লয়মেণ্ট দিয়াৰ দায়িত্ব যোনে বিশ্ববিদ্যালয়ত পঢ়ে কিন্তু আইডিয়া লাগিব আৰু আইডিয়া ল'ৰা ছোৱালীৰ আছে আইডিয়াক ৰিয়েলিটিলৈকে কনভাৰ্ট কৰিবৰ কাৰণে আমাক ষ্টাৰ্টআপ মুভমেণ্টৰ খুব প্ৰয়োজন হয় আমি অসমৰ চৰকাৰী আৰু বেচৰকাৰী বিশ্ববিদ্যালয়ত ইনকিউবেশ্যন যাৰ জৰিয়তে ষ্টাৰ্টআপ মুভমেণ্ট হ'ব পাৰে তাৰ বিষয়ে আমি তেওঁলোকৰ লগতো কথা পাতিছোঁ চৰকাৰেও সহায় কৰিব তেওঁলোকো আগবাঢ়ি আহক আল্টিমেটলি অসমত আমি এণ্টাৰপ্ৰেনিয়াৰ ক্ৰিয়েট কৰিবই লাগিব চৰকাৰী তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ ওপৰত এখন সমাজৰ উত্থান হ'ব নোৱাৰে সেইকাৰণে হাউ উই কেন ক্ৰিয়েট এ জেনেৰেশ্যন অফ এমপ্লয়াৰ সেইটো আমাৰ ফ'কাছ আৰু সেইকাৰণে আমি ইনকিউবেশ্যনৰ কথা মোৰ ভাষণ প্ৰসংগত মই উল্লেখ দুটা বস্তু এটা হ'ল ইউনিফৰ্ম চিভিল কোড ভাৰত চৰকাৰে আনিব আৰু তাৰ সমান্তৰালভাৱে পলিগেমি বেন কৰাৰ কাৰণে আমিও কাম কৰি আছোঁ বহু বিবাহ বন্ধ কৰা ইউ চি চি ইজ বেচিকেলি হোৱাট যে বহু বিবাহ বন্ধ হ'ব লাগে আৰু মহিলাৰ সম্পত্তিৰ ওপৰত সমান অধিকাৰ থাকিব লাগে আৰু মই ভাবোঁ যে আমাৰ সমাজত আটাইতকৈ পিছ পৰি থকা যিটো চাম বা যিটো অংশ সেইটো হৈছে মুছলিম মহিলা গতিকে মুছলিম মহিলাৰ উত্থানৰ কাৰণে বহু বিবাহ বন্ধ হোৱা আৰু সম্পত্তিৰ ওপৰত সমান অধিকাৰ এই কাম দুটা মই ভাবোঁ যে ইট ইজ এ পেণ্ডিং ইছ্যুজ অৱ লাষ্ট 75 ইয়াৰ্ছ আৰু এই অমৃতকালতে এই কামটো সমাধান হ'ব সমষ্টি পুনৰ্গঠনলৈ কিছুমান দলৰ অসন্তুষ্টি কিছুমানে সমষ্টি হেৰুৱা আটাইতকৈ ডাঙৰ সমষ্টি ময়ে হেৰুৱাইছোঁ 25 বছৰ এটা সমষ্টিত প্ৰতিনিধিত্ব কৰাৰ পিছত সেই সমষ্টিটো হেৰুৱাটো এটা দুখ লগা কথা কিন্তু বহুত মানুহে ভাবে যে মই নতুন এটা সমষ্টিত গৈ জিকিব নোৱাৰিম আৰু তেখেতসকলে এটা আননেচেচাৰী ইছ্যু কৰি আছে এই ডিলিমিটেশ্যনটো যদি নহয় তেতিয়াহ'লে অসমীয়া জাতি বহুত দিনলৈ দুৰ্বল হৈ পৰিব কাৰণ এতিয়া আমাৰ হাতত যিকেইটা ছিট আছে প্ৰত্যেক ইলেকশ্যনতে মই বিজেপি কংগ্ৰেছ বুলি কোৱা নাই অসমীয়াই পাঁচটাকৈ ছিট হেৰুৱাই আৰু এই ধৰণে পাঁচটাকৈ ছিট হেৰুৱাই গ'লে 62 তলত নামি আহিবৰ কাৰণে আমাক বেছিদিন নালাগে আপোনালোকে এটা কথা চিন্তা কৰক যে 1985ত যেতিয়া অসম চুক্তিৰ পিছত ইলেকশ্যন হৈছিলে সকলো অসমীয়াই এ জি পিক ভোট দিছিলে তেতিয়াও আমি 58 ছিটতকৈ বেছি পোৱা নাছিলোঁ গতিকে তাৰমানে অসমীয়া মানুহৰ হাতৰ পৰা ৰাজনৈতিক অধিকাৰটো নোহোৱা হৈ গৈছে ঠিক তেনেকৈ বৰাক আৰু আন স্থানতো ভাৰতীয় মূলৰ মানুহৰ হাতৰ পৰা ৰাজনৈতিক